হাই ফ্ৰেণ্ডছ, আজি আমি এঠাইলৈ ফুৰিবলৈ যাওঁ। ক'লৈ যাওঁ, কি কৰোঁ, এই সকলোবোৰে আপোনালোকে দেখা পাব। তো আমি এতিয়া গৈ থাকোঁ। খুব গৰম, সেইকাৰণে আমি আহি আহি অলপ অকণমান জিৰণি লৈছোঁ ইয়াতে। এয়া গৰমৰ কাৰণে ঠাণ্ডা খাই আছে মোৰ মানুহজনে, আৰু মোৰ ছোৱালীজনীও আছে লগতে, ঠাণ্ডাটো খাই এতিয়া আমি গৈ থাকোঁ। এতিয়া চাওক, এয়া আমি আহি পালোঁ আমাৰ ডেষ্টিনেশ্যনলৈ। তো আমি আহি পালোঁ, আহি আহি আমাৰ মামাহঁতৰ ঘৰ আহি পালোঁ। কিয় আহিছোঁ, কি কাৰণে আহিছোঁ আপোনালোকে চাই থাকক। আমাৰ আজি এটা নিমন্ত্ৰণ আছে, তাৰ কাৰণে ইয়াত চব্জি কাটি আছে। এ মোৰ মাহী, এ মোৰ মা, এ মোৰ আইতা, এ মোৰ মাহী, এ খানাৰ বাবে যো জা চলি আছে, এ মাছ, মাছ ইয়াত ভাজি থকা হৈছে, এ চাওক আমাৰ মাংস বনাই আছে। বহুত গৰম তথাপিও বনাবতো লাগিবই, খাব লাগিব যিহেতু। এ মাংস বনাই আছে, এতিয়া আমাৰ খানা ৰেডি, খানা আমি খাব ওলাইছোঁ। আমি খাওঁ, আপোনালোকে চাই থাকক। তো এয়া চাওক, ভূঁই ৰুবলৈ আহিছোঁ পথাৰলৈ। এয়া মোৰ চিষ্টাৰে ভূঁই ৰুই আছে, চোৱা। হাই দিয়া, হেল্ল'। ভূঁই কেনেদৰে ৰুৱে চাওক, পানী বহুত গৰম আছে, আজি ইমান গৰম, বতৰটোৱে ইমান গৰম, পানীটো গৰম উঠিবই। ভূঁই কেনেকে ৰুৱে চোৱা, আপোনালোকে কোনে কোনে ভূঁই ৰুবলৈ জানে কমেণ্ট বক্সত জনাব। বৰষুণ গ'লতো সেইকাৰণে হৈছে। এয়া চাওক আমাৰ এই গোটেইকেইজনে ভূঁই ৰুব এতিয়া। এয়া চাওক চাৰিওফালৰ দৃশ্যটো দেখাইছোঁ আপোনালোকক, এইখন পাহাৰ। এয়া ভূঁই ৰুইছে মোৰ সৰু ভনীয়ে, তুমিও ৰোৱা, দেখাই দিয়া কেনেকে ভূঁই ৰুৱে। ৰিম্পী ৰোৱা, পানী বেছি হৈছে, পানীবোৰ ইমান গৰম, বাপৰে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু লগতে ছাবস্ক্রাইব কৰি দিব।